মৰমৰ শ্ৰোতাসকল, আজি মই আপোনালোকৰ মাজলৈ নলিনীবালা দেৱীৰ এটি কবিতা লৈ আনিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই প্ৰয়াসটিক মৰমেৰে আঁকোৱালি ল'ব। ভাল লাগিলে অনুগ্ৰহ কৰি মোৰ এই চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। কবিতাৰ শিৰোনাম জনমভূমি। কবি নলিনীবালা দেৱী। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত। মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওহি আকৌ ঠাই, চেনেহৰ শীতলী কোলাত। ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহ ল'ম ওখ বিৰিখত। পুৱতিৰ লগে লগে জগাম তোমাক নিতে, বনৰীয়া সুৱধি গীতত। আকাশৰ তৰা হৈ লাগি চাম ৰৈ, সেউজীয়া পুৱনি জেউতি। জোনাকত মিল হৈ বিমান পথত ৰৈ, উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ, ফুলিৰম মানসী বিলত। মলয়াৰ সোঁৱৰত পাৰিজাত ৰেণু সানি, ধুলম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নিতে, মাটি হৈ মিলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম, হেতা পৰা দুখনি ওঠত। তোমাৰ এই ধূলি বালি, তোমাৰ আকাশ বায়ু, আই মোৰ সৰগৰ বাস। তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰভাস। অ' মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া প্ৰজা, ৰচা তাত শান্তিৰ সৰগ। ক'ত পাম এনে প্ৰীতি, সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা, একোখন তীৰ্থ তাত, একোখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ, লওঁ যেন পুনৰ জনম। ধন্যবাদ।